ফ্ৰেণ্ডছ, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালেই চাগে। আৰু আজি হৈছে ছানডে, দেওবাৰ, সেইকাৰণে আজিৰ পৰা গা চা ধুই চুলি তুলি ধুই এতিয়া আজৰি হৈছোঁ আৰু। তাৰপিছত ভাবিছোঁ আজি মাৰ ঘৰলৈ যাম। এবাৰ ভিডিঅ'টো তেতিয়াহ'লে চাই থাকিব। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে আপোনালোকক এটা বস্তু দেখুৱাম বুলি ভাবিছোঁ। মই মেছত এটা বস্তু অৰ্ডাৰ দিছিলোঁ, সেইটো আহি গ'ল। এতিয়া কিনো বস্তু আহিলে আপোনালোককো অকণমান দেখুৱাম বুলি ভাবিছোঁ। তেতিয়াহ'লে বলক কি বস্তু আনিলোঁ চাওঁ। হাই ফ্ৰেণ্ডছ, আজি মই এটা বস্তু আনিছোঁ মেছৰ পৰা অৰ্ডাৰ কৰি। কি আনিছোঁ আপোনালোকক দেখুৱাম। চাওক, এইটো মেছৰ পৰা আজি আহি পাইছেহি। কিনো অৰ্ডাৰ কৰিছিলোঁ আপোনালোকক দেখুৱাম, চাব বলক। তেতিয়াহ'লে এতিয়া আনবক্সিং কৰোঁ। ৱাও, এইকেইটা চাওক, মেছৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। এয়া তিনিডাল পাইছোঁ কাজল, আৰু এইটো হ'ল লিপষ্টিক। এইটো চাওক কেনেকুৱা লাগিছে ক'ব। খুলি চাওঁ কি কি কালাৰ। পিংক আছে, এফালে চাওক এডাল আইলাইনাৰ হয়। তো খুলিব লাগিব। আৰু ইমান আইলাইনাৰ, সেয়া এতিয়া লগোৱাহে কথা আৰু। ভালেই আহিছে মেছৰ বস্তুবিলাক, মেট্ৰ দেখিলে লিপষ্টিক এডাল, এইটো এনেকে এইটো ঠেলি দিব লাগে। কালাৰ যোনটো লাগে আৰু, অৰেঞ্জটো লাগিলে অৰেঞ্জ। এয়া চাওক, এয়া এইকেইডাল হ'ল কাজল। এডাল চাওক কাজল, এয়া এয়া ডাল চাওক, তিনিডাল আনিছিলোঁ কাজল তিনিডাল। চাওক ইমানে আৰু, হৈ গ'ল এইডাল দেখিলে ইমানে আৰু আনিছিলোঁ। তেতিয়াহ'লে এতিয়া থৈ যাওঁ। এফালে চাওক ৰুটি বেলি থৈছোঁ, এফালে আজি ৰুটি খাম। এতিয়া ৰাতিপুৱা আৰু ৰুটি খাব লাগিব, শুকান ৰুটি বনাই আছোঁ আলু ভাজিৰ লগত খাব লাগিব। আৰু এতিয়া ৰুটি বনায়ো আমি খালোঁ। তাৰপিছত মাৰ ঘৰলৈ যাম বুলি কৈছিলোঁ, যাব লাগিব অকণমান পিছত যাম আৰু, ওলাম। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব, কাম এটা আছে মাৰ ঘৰত যাব লগা, সেইকাৰণে ভাবিলোঁ পটককেনে গৈ আহিম। তেতিয়াহ'লে ভিডিঅ'টো চাই ফালে এতিয়া ওলাই লৈছোঁ ঘৰলৈ যাবলৈ। ওলালোঁ, এতিয়া ঘৰলৈ যাওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ অলপ। এতিয়া ঘৰ আহি পালোঁহি, এয়া এতিয়া আমি বহিছোঁহি, আহি চাহ দিছে, চাহ খাম এতিয়া। এয়া বহুত দিনৰ মূৰত মুড়ি লাডু দেখিছোঁ, আজি মুড়ি লাডু খাব লাগিব বহুত দিনৰ মূৰত। ইফালে এতিয়া বহি আছোঁ আমি, এয়া চাওক আমাৰ বাৰ্বি ৰীতিশা। হাই কৰে, হাই কৰে ৰীতিশা, কি খবৰ? ভালে। কি খবৰ সুধা? কি খবৰ? ভাল নে এনেকে সুধা? ভাল নে? এতিয়া আমি দুজনী পুৰা বহি মেলি কি কৰি আছো, ভিডিঅ' চাই আছো মোবাইলত দুইজনী। কাৰ ভিডিঅ' চাইছো কৈ দিয়া, কাৰ ভিডিঅ' চাই আছিলো এতিয়া? মাইনীবাৰ ভিডিঅ'। আকৌ লগ পাম বুলি কৈ দিয়া, আকৌ লগ পাম। এয়া এফালে আমাৰ খানা ৰেডি হৈ গ'ল, চাওক গুটি আলু ভাজি, এফালে আছে নৰসিংহ চাটনি, এফালে এইখিনি কি মগুমা ন, মগুমা ভাজি, এফালে আমলেট ফ্ৰাই, ভাত। আমি এতিয়া ভাত খাই লওঁ,
ভাত খালে বহিছে, এফালে মই বহি দেখাই লওঁ। এফালে আমি এতিয়া ঘৰ আহি পালোহি গলাখোৱাৰ পৰা, মাৰ ঘৰৰ পৰা। আৰু আৰু এতিয়া চাওক, এখেতে বিচনাত বহি আছে আৰু তাৰ পৰাও আহিলোগৈ। সেইটো কাৰণে আজি আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। এতিয়ালৈ আহোঁ, গুড নাইট, বাই বাই।